নমস্কাৰ, আপোনালোকৰ কেনে খবৰ? তো আজি 25 ছেপ্টেম্বৰ, আজিৰ দিনটো ফাৰ্মাচিষ্ট ডে হিচাপে পালন কৰা হয়। তো আজি ফাৰ্মাচিষ্ট ডে হিচাপে আমাৰ কলেজত প্ৰগ্ৰাম পাতিব। তো তাত কি কি হয় সকলোবিলাক আজি দেখাম। তো এতিয়া 8:30 মান হ'ল, কলেজত ৰংগোলী কম্পিটিশ্যন আছে। তো ৰংগোলী কম্পিটিশ্যন আৰম্ভ হ'ব। তো এতিয়া গৈ চাওঁ, ৰংগোলী কম্পিটিশ্যন পালে তাত দেখাই দিম। তো কলেজ পালোঁ আৰু এইখনে কলেজ। তো যাম এইফালে। তো ইয়াতে রঙ্গোলী কম্পিটিশন চলি আছে। তো এইবিলাক রঙ্গোলী। তো আমি তিনটা নলবেড়া বহি ললো। তুই কিবা প্রোগ্রাম করবি নাকি? করি কি করবি? কি গান গাবি পছন্দ কর? এটা কই নেই, তোর হিরকর ব্লগত দেখা পাবো। ব্লগত গান তো গোটে দেখাব নোয়ারিম, কিন্তু এনে ক্লিপ তো দেখাই দিম। আরো বাকি তুই কি করবি? মই এনে হেল্প করাম সকল কাছে, হেল্প করবি। তো আবি আমারে পাশ আ গিয়া এক মেঘালয় কা স্টুডেন্ট। তো এটা মেঘালয়ের পরে আই গল। মোৰ নাম হৈছে দিব্ৰমন কোচ ফ্ৰম মেঘালয়া। মেঘালয়ত গ'লে চাব পাৰিম তোমালোকৰ প্লেচ? চাব পাৰিব তো মানে অসমীয়া মানে শিকিছে দেই, মানে আমাৰ লগত শিকিছিলো আৰু ভাঙা ভাঙা অসমীয়াটো জানে আৰু পাৰে। ২৫ ছেপ্টেম্বৰটো অসম ভাৰতত সমগ্ৰ বিশ্বতে ফাৰ্মাচিষ্ট দিৱস পালন কৰা হয়। গতিকে যদিও ফাৰ্মাচিষ্ট ডক্টৰ নহয়, যিখিনি কাম থাকে সেইখিনি মানে কি ফাৰ্মাচী প্ৰফেচনটো হোৱাৰ পিছতহে গম পায় যে মানে ফাৰ্মাচী অবিহনে যে একো নহয় আৰু। মেডিচিনৰ ভেলু হওক, জীৱনটোৰ ভেলু গম পোৱা যায় ইয়াৰ পৰা। তো বহুতে বাহিৰৰ পৰা কোৰ্চ বিলাক জাজ কৰে, তো বাহিৰৰ পৰা নকৰ্চ এটা মাৰি গ'লে সেই কোৰ্চটোৰ বিষয়ে জানিব পৰা যায়। এই মেগাজিনৰ এডিটৰ্ছৰ লগত সুধিলো। নহয় চব তোতো আছ না, কৈ দে। তো মেগাজিনখন বনাওঁতে কষ্ট দিলি? কষ্ট বুলিবলৈ কিনো কওঁ।
সকলোখিনি বস্তু ক'বাৰ নাই হোৱা, যিমানখিনি পাৰিলোঁ সেইখিনিও ক'বাৰ কৰি দিলোঁ। ফাৰ্মাচিষ্ট দে বুলি এইখিনি আছিল। তো ভিডিঅ'টো কেনেকুৱা হ'ল নাজানো, যিমান পাৰোঁ সিমানখিনি দেখালোঁ। আৰু ভিডিঅ'টোত কিবা ভুল হ'লে নিজৰ লগৰ বুলি ভাবিয়ে ক্ষমা কৰি দিব।